তোমাৰ দুচকুত হাজাৰ সপোন মোৰ। এয়া চন্দনা চৌধুৰীৰ এটি কবিতা। আবৃত্তি ৰাতুল দাস। তোমাৰ দুচকুত হাজাৰ সপোন মোৰ, বিচাৰি পাওঁ এক বিশাল আকাশ। জোনৰ পোহৰৰ মায়াময় নীলাভ নিশাত মন প্ৰাণ হয় উন্মনা। পুলকিত মনেৰে তোমাৰ দুচকুত চকু থৈ হৃদয় জোৰাই, নিবিড় অনুভৱে চানি ধৰে দেহৰ ৰন্ধে ৰন্ধে কবিতাৰ ছন্দ। আৰু তাতেই নিমজ্জিত হওঁ এটি আপোন পাহৰা কুঞ্জন। বাৰিষাৰ ধুনীয়া আবেলিটোত বতাহজাকে উৰুৱাই লৈ গ'ল মোৰ সপোনৰ আচল। আচলৰ আঁৰত লুকা ভাকু খেলি আহিছো তোমাৰ বিশাল বুকুৰ আকাশত। তুমি সজাল আবেগেৰে সাবটি ধৰিবা, তোমাৰ মিঠা সুবাসত আমোল মলাই আছে মোৰ কবিতাৰ ভাষা, বহু আশা অভিলাষা। তোমাৰ মিঠা সুবাসত আমোল মলাই আছে মোৰ কবিতাৰ ভাষা, বহু আশা অভিলাষা।